উজনীৰ চাহবাগিচাত কংগ্ৰেছৰ ভেটিত মুখ্যম আঘাত বিজেপিৰ অসম চাহ মজদুৰ সংঘৰ বিষয়ববীয়াক গেৰুৱাকৰণ কৰি পৱন সিং ঘাটৰৰ ভেটি কপাইছে বিজেপিয়ে কংগ্ৰেছৰ বাগানে বাগানে কাৰ্যসূচীৰ পিছত উজনীৰ চাহবাগিচাৰ ভোটৰক লৈ নতুন সমীকৰণ গেৰুৱা দলটোৰ অসম চাহ মজদুৰ সংঘৰ সহনীয়াক লৈ উদ্বিগ্ন সভাপতি তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱাৰ একাংশ নেতাক প্ৰলোভিত কৰি বিজেপিয়ে নিজৰ দললৈ নিয়া বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে চাহ মজদুৰ সংঘৰ সভাপতিগৰাকীয়ে ক্ষমতাৰ লোভত একাংশ নেতাই বিজেপিত যোগদান কৰা বুলি উল্লেখ কৰি চাহ মজদুৰ সংঘ বৰ্তমানেও কংগ্ৰেছৰ লগত থকাৰ দাবী কৰিলে পৱন সিং ঘাটোৱাৰে পৰিৱৰ্তনৰ ধুমুহাই সকলোকে উটুৱাই নিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কংগ্ৰেছ নেতাগৰাকীৰ মানুহ গৈছে ইউনিয়নটো যোৱা নাই ইউনিয়নৰতো ময়ে সভাপতি অল আছামৰ ওটাৰ লগত কথা হৈ আছে বুলি সেইকাৰণে কিছুমানক প্ৰলোভিত কৰি কিছুমানক বিভিন্ন মিছা আশা দি কি এটা জইন কৰাইছে জইন কৰাৰনো আৰু কি আছে কাৰণ তেওঁলোকে দেখিছে শাসনত থকা দলৰ পৰা মানুহে বহুত পাবলৈ আশা কৰে কিন্তু কংগ্ৰেছে যিসকলে আহিছে তেওঁলোকেতো গম পায় যে অহা চাৰি বছৰে কংগ্ৰেছৰ পৰা একো নাপায় তথাপিও যে জইন কৰিছে সেই পাৰ্থক্যটোও আপোনালোকে চাব লাগে কিছুমান লোক ব্যক্তিগতভাৱে তেওঁলোকে গৈছে চব জনগোষ্ঠীৰ পৰাই গৈছে আৰু কংগ্ৰেছলৈকো বহুতলৈকে আহিছে কাৰণ তেওঁলোকে আগতে এইটো কৰা নাছিলে যেতিয়া বাগানে বাগানে যেতিয়া কংগ্ৰেছ বুলি যিটো হ'ল হাজাৰ হাজাৰ মানুহে মানে মিটিং সভাবোৰত যোগদান কৰিলে তাৰপিছত তেওঁলোকে টোপনিৰ পৰা ভাগি আহি এই এতিয়া সেইটো কাউণ্টাৰ কৰিবৰ কাৰণে কিছুমান কৰিছে তো মোৰ বোধেৰে সেইবোৰ পৰিৱৰ্তন যেতিয়া আহিব সেই পৰিৱৰ্তনৰ ধুমুহাই সকলো উটাই লৈ যাব।